ওম নম শিৱাই। নমস্কাৰ বনৌনীসকল, পুনে এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ এপ্ৰিল মাহটো কিদৰে পাৰ হ'ব, কি কি ক্ষেত্ৰত পৰিৱৰ্তন দেখিব, কেনেধৰণৰ সাৱধানতা আপোনালোকে অৱলম্বন কৰিব, সকলোখিনি তথ্য আমাৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ কিছু স্বভাৱ আৰু প্ৰকৃতিৰ বিষয়ে আপোনালোকক জনাব বিচাৰিছোঁ। জাতক জাতিকাসকলৰ স্বভাৱ কিছু সহজ আৰু কিছু কঠোৰ। এনেলোকৰ প্ৰকৃতিৰ প্ৰতি আকৰ্ষিত, সেইবাবে এওঁলোকে বাগিচা হওক বা ধুনীয়া গছ গছনিৰ যত্ন লোৱাটো ভাল পায়। এই ৰাশিলোকে প্ৰায় নিজৰ খৰখেদা বাবে কিছু ক্ষেত্ৰত বিপদত পৰে। এওঁলোকৰ স্বভাৱৰ আটাইতকৈ ডাঙৰ অসুবিধাটো হ'ল যে এওঁলোকে অত্যন্ত স্বাৰ্থপৰ আৰু আনক পৰামৰ্শ গুৰুত্ব নিদিয়ে বুলি কৈছে। আনৰ পৰামৰ্শ এওঁলোকে গুৰুত্ব নিদিয়ে। কিছুমান ব্যক্তি যদিও সুপৰামৰ্শ দিয়ে, এওঁলোকে সদায় নিজৰ মনৰ কথাই শুনে বুলি কৈছে, যাৰ বাবে তেওঁলোকে কিছুমান ক্ষেত্ৰত বিপদৰ সন্মুখীন হ'বলগীয়া হয়। এই ৰাশিৰ জাতক জাতিকাসকল অত্যন্ত সাহসী হয়, আনক সহায় কৰি ভাল পায়। এই ৰাশিৰ জাতক জাতিকাসকলৰ যি ধৈৰ্য শক্তি যথেষ্ট আছে বুলি কৈছে। কিছু ক্ষেত্ৰত এওঁলোকে খৰখেদাৰ বাবে অসুবিধাত পৰে বুলি কৈছে। কন্যা ৰাশিৰ জাতক জাতিকাসকলে এপ্ৰিল মাহৰ ৰাশিফললৈ আগবাঢ়িছোঁ হওক। এতিয়া কন্যা ৰাশিৰ জাতক জাতিকাসকলে এপ্ৰিল মাহত কিছু আৱেগৰ প্ৰভাৱত কোনো ধৰণৰ সিদ্ধান্ত লোৱাৰ পৰা বিৰত থাকিব লাগিব। আৰম্ভণিতে আপোনালোকৰ কাম সম্পূৰ্ণ কৰিবলৈ অতিৰিক্ত কষ্ট আপোনালোকে কৰিব পাৰে বুলি কৈছে আৰু কৰিব লাগিব। এই সময়ছোৱাত কেৰিয়াৰ আৰু ব্যৱসায়ৰ সৈতে জড়িতভাৱে আপোনালোকে অলপ বেছিকৈ দৌৰিবলগীয়া হ'ব পাৰে বুলি কৈছে। কেৰিয়াৰৰ ক্ষেত্ৰতে হওক, ব্যৱসায়ৰ ক্ষেত্ৰতে হওক, মুঠতে মাহৰ প্ৰথম ভাগত আপোনালোকৰ কম জিৰণি ল'ব লাগিব আৰু অধিক কাম কৰিব লাগিব। তেনেকুৱা ধৰণৰ এটা পৰিৱেশ আপোনালোকৰ দেখা পোৱা যায়। এই সময়ছোৱাত নিয়োজিত লোকসকলে আন কাৰোবাৰ আস্থাত নিজৰ কাম এৰি যোৱাটো এৰাই চলিব লাগে। অৰ্থাৎ নিয়োজিত লোকসকলে কাৰোবাৰ যদি কথা বতৰা শুনি নিজৰ কামটো এৰি যায়, তেনেহ'লে সমস্যাও হ'ব পাৰে। গতিকে কিছু ক্ষেত্ৰত ডিচিশ্যনবোৰ লওঁতে, সিদ্ধান্তবোৰ লওঁতে ধ্যান ৰাখিব লাগিব, নহ'লে আপোনালোকৰ কিছু কামখিনি সমাপ্ত নোহোৱা আগতে কামবোৰ নষ্ট হ'ব পাৰে, বা সেইখিনি ক্ষেত্ৰত আনৰ কথা বতৰা শুনি যদি কিছুমান কাম কৰিবলৈ যায়, কামখিনি নষ্ট হ'ব পাৰে বা সেইখিনি ক্ষেত্ৰত এটা সমস্যাৰ সৃষ্টি হ'ব পাৰে। আপুনি আপোনালোকৰ ছিনিয়ৰসকলৰ বা আপোনালোকৰ যিসকল উচ্চপদস্থ বিষয়া আছে, তেওঁলোকৰ খঙৰ কিছু আপোনালোকে বলি হ'ব লাগিব বুলি কৈছে। অৰ্থাৎ তেওঁলোকৰ খং আপোনালোকৰ ওপৰত যথেষ্ট থাকিব। ব্যৱসায়িক দৃষ্টিকোণৰ পৰাও আপোনালোকৰ মাহটো প্ৰথম ভাগটো অত্যন্ত শুভ দেখা পোৱা গৈছে, কিন্তু মাহৰ মাজভাগৰ পৰা আৰু শেষলৈকে প্ৰতিযোগীৰ পৰা আপোনালোকে কঠিন প্ৰতিযোগিতাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে বুলি কৈছে। এই সময়ছোৱাত আপুনি কাগজ সম্পৰ্কে সকলো কাম কাজ, যি ধৰণৰ কাগজ সম্পৰ্কীয় নথি পত্ৰ আছে, কাম কাজ আছে, সেই কাম কাজখিনি যদি আপোনালোকে সুন্দৰভাৱে কৰি আপোনালোকে কমপ্লিট কৰি ৰাখে বা ভালদৰে কৰিব লাগে বুলি কৈছে, নহ'লে পিছত সমস্যাৰ সেইখিনিৰ পৰা আপোনালোকৰ উৎপত্তি হ'ব পাৰে বা সমস্যা হ'বলগীয়া হ'ব পাৰে। গতিকে কাগজ পত্ৰৰ কিছুমান কামবোৰ সম্পূৰ্ণ কৰক বুলি কৈছে এই মাহত। ধনৰ লেনদেনত অতি সাৱধান হ'ব লাগিব কন্যা ৰাশিৰ জাতক জাতিকাসকলে এই মাহটোত। মাহৰ শেষৰ ফালে আপুনি নতুন কৰ্ম পৰিকল্পনাত আপোনালোকৰ কাম কৰাৰ সুযোগ পাব পাৰে, কিন্তু আপোনালোকৰ দুৰ্বল স্বাস্থ্যৰ বাটত কিছু বাধা আহিব পাৰে। অৰ্থাৎ কিছুমান কাম যদি ষ্টাৰ্ট কৰিব বিচাৰিছে, আৰম্ভ কৰিছিল, প্লেনিং কৰি আছিল মাহৰ শেষত কৰাৰ বাবে, সেই ধৰণৰ লোকৰ কিছু আপোনালোকৰ স্বাস্থ্যৰ কিছু সমস্যাৰ বাবে কিছু আপোনালোকৰ বাধা আহিব পাৰে বুলি কৈছে। গতিকে এই মাহটোত সম্পূৰ্ণ নিজৰ স্বাস্থ্যৰ লগতে নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰতো গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। কাম কাজৰ লগতে নিজৰ হেল্থৰ প্ৰতিও গুৰুত্ব প্ৰদান কৰক। এনে পৰিস্থিতিত কৈছে যে এই সময়ছোৱাত খাদ্যাভ্যাস আৰু দৈনন্দিন কাম কাজ শুদ্ধ কৰি ৰাখিব লাগিব, দৈনিক ৰুটিন আপোনালোকে মেইনটেইন কৰক বুলি কৈছে। প্ৰেমৰ সম্পৰ্কত এই মাহটো চিন্তাশীলভাৱে আগবাঢ়ি যাওক বুলি কৈছে। আৰু যিকোনো ধৰণৰ খৰখেদা, যিকোনো ধৰণৰ আপোনালোকে কাম খৰখেদাকৈ কৰাৰ পৰা পৰিহাৰ কৰক বুলি কৈছে। প্ৰথমতে কৈছিলোঁ কন্যা ৰাশিৰ জাতক জাতিকাসকলে কেতিয়াবা নিজৰ খৰখেদাৰ বাবে কিছুমান কাম বা কিছুমান সমস্যাৰ নিজে ক্ৰিয়েট কৰি লয়। গতিকে সেই ধৰণৰ খৰখেদাৰ পৰা আপোনালোকে বিৰত থাকক বুলি কৈছে। নিশ্চয়কৈ উন্নত হ'ব, ভাল এটা ফলাফল দেখিবলৈ আপোনালোকে সক্ষম হ'ব। আৰু কৈছে যে আপোনালোকৰ বৈবাহিক জীৱনত যদি আপুনি বিশেষকৈ কঠিন সময়ত আপোনালোকৰ যদি কিছুমান সিদ্ধান্ত ল'বলগীয়া হয়, আপোনালোকৰ জীৱনসংগীৰ আপোনালোকক যথেষ্ট সহায় কৰিব, আপোনালোকৰ সহযোগী হৈ পৰিব বুলি কৈছে, ছাপোৰ্ট দিব। যেতিয়া আপোনালোকে কিবা এটা কাম কৰিবলৈ যায়, তেতিয়া আপোনালোকৰ জীৱনসংগীয়ে যেতিয়া ছাপোৰ্ট কৰে, পিছফালৰ পৰা আপোনালোকক যেতিয়া সাহস দি থাকে, তেতিয়া আপোনালোকে সেই কামটো কৰাৰ ক্ষেত্ৰত যথেষ্ট সফল হয়। আৰু সেইখিনি ক্ষেত্ৰত জীৱনসংগী অনুভৱকো, তেওঁলোকৰ আৱেগবোৰকো আপোনালোকে বুজিব লাগিব, সন্মান কৰিব লাগিব, নিশ্চয়কৈ সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। বনৌনীসকল, কন্যা ৰাশিৰ লোকসকলৰ বাবে এপ্ৰিল মাহটো কিছু মধ্যমীয়া বুলি উপমানিত হ'ব গৈ আছে। এই মাহত আপুনি পৰিকল্পিত যি ধৰণৰ আপোনালোকৰ পৰিকল্পিত কাম আছে সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত কিছু অসুবিধা হ'বলগীয়া হ'ব পাৰে, কিন্তু ধৈৰ্য ধৰিলে নিশ্চয়কৈ সফল হ'ব।
কষ্ট হব এই কামত, তেতিয়া আপনাদের তার ফলটো লাভ করব। বিশেষ কথাটো হল যে কঠিন সময়ত আপুনি সহায় বিচৰাৰ পিছতো আপোনার কিছু যে শুভাকাঙ্ক্ষী থাকিব, সেই শুভাকাঙ্ক্ষীর পৰা বা আত্মীয় পৰা কিছু সহায় বিচাৰি নাপাব পাৰে কিছু ক্ষেত্ৰত, কিছু সিচুয়েশ্যনত। এনে পরিস্থিতিত আপুনি কি কৰিব লাগিব, নিজৰ বুদ্ধিমত্তা আৰু বিবেচনাৰ আপোনালোকে ব্যৱহাৰ কৰি জীৱনৰ লগত জড়িত প্ৰতিটো প্ৰত্যাহ্বান আপোনালোকে সন্মুখীন হ'ব লাগিব আৰু সমস্যাবোৰ সমাধান আপোনালোকে নিজে নিজে বিচাৰিব লাগিব বুলি কৈছে। কিছু ক্ষেত্ৰত যেতিয়া আপোনালোকৰ বিপদ হয়, কিছুমান ব্যক্তি আপোনালোকে সেই সময়ত নাহিব পাৰে বা সেই সিচুয়েশ্যনত আপোনালোকে লগ নাপাব পাৰে বা আপোনালোকৰ শুভাকাঙ্ক্ষী বা আত্মীয় পৰা সহায় নাপাব পাৰে। গতিকে সেই সিচুয়েশ্যনত নিজে নিজৰ যি বুদ্ধিমত্তা আছে, নিজৰ যি টেলেণ্ট আছে, বিবেচনা শক্তি কৰি চিন্তা চৰ্চা কৰি আগবাঢ়ি গৈ নিজৰ সমস্যাখিনি সমাধান কৰিবৰ বাবে চেষ্টা কৰিলে নিশ্চয়কৈ এটা ভাল প্ৰতিফলন বা সমস্যাবোৰৰ সমাধান আপোনালোকে বিচাৰি পাব। মাহৰ আৰম্ভণিতে আপোনালোকৰ পেছাদাৰী জীৱনত কৰা কঠোৰ পৰিশ্ৰমৰ মতে আপোনালোকে ফলাফল নোপোৱাৰ বাবে আপুনি নিজকে উভতি আপোনালোকৰ মনত আহিব পাৰে, হতাশ আপোনালোকৰ হ'ব পাৰে বুলি কৈছে। কিন্তু নিজকে ষ্ট্ৰং কৰিব লাগিব, নিজৰ আৱেগক ষ্ট্ৰং কৰিব লাগিব, কনফিডেন্স ৰাখিব, নিশ্চয়কৈ সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। এই সময়ছোৱাত কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ ওপৰত অতিৰিক্ত কামৰ আপোনালোকৰ চাপ পৰিব বুলি কৈছে। কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ কামৰ প্ৰেছাৰ বাঢ়িব। এই সময়খিনিত নিজৰ কাম কাজখিনি কেনেকৈ সমাধান কৰিব, কৰ্মৰ ক্ষেত্ৰত যিখিনি দায়িত্ব আছে সেই দায়িত্বখিনি কেনেকৈ সুচাৰুৰূপে সম্পাদন কৰিব, কেনেকৈ পৰিচালনা কৰিব, সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিলে এটা ভাল প্ৰতিফলন নিশ্চয়কৈ আপোনালোকে দেখিবলৈ সক্ষম হ'ব। কৰ্মৰ ক্ষেত্ৰত কিছুমান ডাঙৰ ভুলে আপোনালোকৰ প্ৰদৰ্শনত প্ৰভাৱ পেলাব পাৰে, গতিকে ভুল বা মিষ্টেক কৰাৰ পৰা বিৰত থাকক বুলি কৈছে। প্ৰত্যেকটো মুহূৰ্ততে এক্টিভ হৈ নিজৰ কাম কাজখিনি সুন্দৰভাৱে পৰিচালনা কৰিবলৈ চেষ্টা কৰক। লক্ষ্যমুখী কাম কৰাসকলে সময়মতে প্ৰকল্প অৰ্থাৎ আপোনালোকৰ যদি কিছুমান টাৰ্গেটত কাম কৰিবলগীয়া হয় সেই কামখিনি সময়মতে সম্পূৰ্ণ কৰিবৰ বাবে বা প্ৰকল্পবোৰ সম্পূৰ্ণ কৰাত আপুনি কিছু অসুবিধাৰ সন্মুখীন হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত কিছু এক্টিভ হ'ব লাগিব। ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ বাবে এপ্ৰিল মাহৰ আৰম্ভণিটো অতি ভাল বুলি ক'ব নোৱাৰি, কিয়নো এই সময়ছোৱাত তেওঁলোকে বজাৰত নিজৰ সুনাম অটুট ৰাখিবলৈ প্ৰতিযোগীৰ পৰা কঠোৰ প্ৰতিযোগিতাৰ সন্মুখীন হ'ব লাগিব, অৰ্থাৎ কষ্ট কৰিব লাগিব, তেতিয়া নিশ্চয়কৈ সফল হ'ব, কিন্তু আপোনালোকে হাৰ্ডৱৰ্কিং কৰিবই লাগিব বুলি কৈছে। কেৰিয়াৰ আৰু ব্যৱসায়ৰ উপৰিও ব্যক্তিগতৰ জীৱনত আপোনালোকৰ ঘৰুৱাৰ খৰচ বৃদ্ধি আপোনালোকৰ বাজেটত ব্ৰেঘাত জন্মাব পাৰে, অৰ্থাৎ কেৰিয়াৰ আৰু ব্যৱসায়ৰ উপৰিও আপোনালোকৰ ব্যক্তিগত বা ঘৰুৱাৰ কিছুমান কাম কাজৰ বাবে আপোনালোকৰ বেমাৰ আজাৰে হওক বা ঘৰুৱা বস্তু কিনা আপোনালোকৰ মেলাৰ ক্ষেত্ৰতো আপোনালোকৰ খৰচ পাতি বৃদ্ধি কৰিব, আৰু যি বৃদ্ধি আপোনালোকৰ বাজেটতো বা আপোনালোকৰ যি ধৰণৰ বাজেট আছিল, যি ধৰণৰ প্লেনিং কৰিছিল, সেইখিনি ক্ষেত্ৰতো কিছু প্ৰভাৱ পৰিব পাৰে। মাহৰ মাজভাগত হঠাতে আপোনালোকৰ ওপৰত কিছুমান ডাঙৰ দায়িত্ব আহিব পাৰে, নিষ্কাশন কৰিবলৈ, তাক আপোনালোকে সমাধান কৰিবলৈ, যিবোৰ আপুনি অতিৰিক্ত কষ্ট কৰিবলগীয়া হ'ব পাৰে বুলি কৈছে। এই সময়ছোৱাত পৰিয়ালৰ সৈতে জড়িত সমস্যা সমাধানৰ বাবে আপোনালোকৰ সন্মানৰ সৈতে আপোচ কৰিবলগীয়া হ'ব পাৰে। মুঠতে এই সময়ছোৱাত আপোনালোকৰ ব্যক্তিগত জীৱনতো অতি মানসিক চাপত পৰিব বুলি কৈছে। কিছু চিন্তা থাকিব, কিছু আপোনালোকৰ মানসিক চাপ আপোনালোকৰ থাকিব বুলি কৈছে। এপ্ৰিল মাহৰ দ্বিতীয় সপ্তাহত, বিশেষকৈ দ্বিতীয় ভাগত আপোনালোকে আপুনি আপোনালোকৰ কেৰিয়াৰ আৰু ব্যৱসায়ৰ বাবে এক বৃহৎ পৰিৱৰ্তনৰ পৰিকল্পনা কৰিব পাৰে। এই সময় আপোনালোকৰ বাবে কিছু সকাহ হ'ব পাৰে, কিন্তু তথাপিও যিকোনো ডাঙৰ সিদ্ধান্ত লোৱাৰ সময়ত আপুনি নিশ্চিতভাৱে আপোনালোকৰ যি শুভাকাংক্ষী আছে, আপোনালোকৰ জ্যেষ্ঠ লোকৰ বা পৰিয়ালৰ গণ্য মান্য ব্যক্তিসকলৰ আপোনালোকে তেওঁলোকৰ পৰা পৰামৰ্শ ল'লে আপোনালোকৰ বাবে ভাল হ'ব বা পৰামৰ্শ লোৱাটো বৰ্তমান সময়ত আপোনালোকৰ বাবে উচিত বুলি কৈছে। কন্যা ৰাশিৰ লোকসকলৰ এই মাহটোৰ ভিতৰত নিজৰ সম্পৰ্কৰ, নিজৰ ৰিলেশ্যনবোৰ আপোনালোকে ভাল কৰি ৰাখিবলৈ চেষ্টা কৰক বুলি কৈছে। আৰু স্বাস্থ্যৰ বিশেষ আপোনালোকে যত্ন ল'ব লাগিব, কাঁহ চৰ্দি সমস্যা, জ্বৰ আদি হোৱাৰ সম্ভাৱনা যথেষ্ট আছে। বতৰৰ পৰিৱৰ্তনৰ বাবে শৰীৰত কিছু আপোনালোকৰ দুৰ্বলতা অনুভৱ কৰিব পাৰে, আপোনালোকৰ শাৰীৰিক বিষ হ'ব পাৰে, কাঁহ চৰ্দি সমস্যা বাৰুকৈ অশান্তি দিব পাৰে। ডায়েবেটিছ ৰোগীসকলে এই মাহটোত বিশেষকৈ নিজৰ ঔষধ পাতি সময়মতে খাবলৈ চেষ্টা কৰক বুলি কৈছে, আৰু নিজৰ যিখিনি আপোনালোকৰ নীতি নিয়ম আছে সেইখিনি পালন কৰক বুলি কৈছে। ঔষধ পাতি খোৱা বোৱাৰ ক্ষেত্ৰত নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব, কিন্তু ধ্যান ৰাখিব লাগিব আপোনালোকৰ পাৰস্পৰিক সম্পৰ্কত মধুৰতা বজাই ৰাখিবলৈ আত্মীয়ৰ সৰু সৰু কথাবোৰক আপোনালোকে কিছু ক্ষেত্ৰত গুৰুত্ব দিব লাগিব আৰু কিছু ক্ষেত্ৰত আপোনালোকে গুৰুত্ব নিদিব বুলি কৈছে। প্ৰেমৰ সংগীৰ সৈতে হোৱা যিকোনো ভুল বুজাবুজি, যি ধৰণৰ মিছআণ্ডাৰষ্টেণ্ডিং বা ভুল বুজাবুজিৰ যোগাযোগৰ জৰিয়তে আপোনালোকে সেইখিনি ঠিক কৰিবৰ বাবে আপোনালোকে যত্ন ল'লে এটা ভাল প্ৰতিফলন দেখিব, সম্পৰ্ক উন্নত
হব বলে কৈছে। এটা সুন্দর প্রতিফলন নিশ্চয়কৈ দেখিলে সক্ষম হব। জীবনসঙ্গীর সহ মুকলিক নিজের মতামত প্রকাশ করলে প্রেম আর সম্প্রীতি আপনার বৃদ্ধি পাব। কিছুমান সমস্যা চলিছে, প্রবলেম ফেস করেছে, ডাউট আছে, সেইখানে জীবনসঙ্গীর সহ আপনার ফেস টু ফেস আপনার কথা বতরাখিনি ডিসকাশ করব, নিশ্চয়কৈ ভাল একটা প্রতিফলন দেখব। প্রতিকার স্বরূপে প্রতিদিনে গণেশক আপনার দ্রুব অর্পণ করে তেওঁক পূজা করে গণেশ আপনার চালিচা পাঠ করব। বুধবারে এজন আপনাদের দুখিয়াক সেউজিয়া কাপড় দান করব, এটা ভাল প্রতিফল। যদিহে আপনাদের আমার এই ভিডিওট বা আমার এই চ্যানেলট একবারে নতুন হয় চ্যানেলট সাবস্ক্রাইব করে দিব, ভিডিওট চাই কেনে পালে জানাব আর কমেন্ট বক্সত হর হর মহাদেব লিখবলে নপাহরিব। আপনাদের দিনটি শুভ হোক।